করে ক'লে হে লোকসকল, নখে বিদাৰিলা ঘূৰ হিৰণ্যকক শিপু, খেহিমতে নখে বিদাৰ ইউ মূৰৰ ৰিপু। তাৰমানে মোৰ ৰিপু ছটা ৰিপু আছে, লোভ মোহ কাম কোন মদ নৈশ্য। এই ছটা ৰিপু যিদিনা মোৰ দমন হ'ব সেইদিনাই মই ভক্তি কৰিব পাৰিম, সেইদিনা মই পৃথিৱীত শান্তি লাভ কৰিব পাৰিম, হয়নে? সেইকাৰণে এটা কথা মন কৰিবচোন, হিৰণ্য ক্ষিপুৱে আচিমুনি গদাডাল লৈ পলাদক কৈছিল, ক'ত আছে বিষ্ণু তুমি দেখুৱাই দিয়া, আৰু স্বৰ্গ মৈত্য পাতাল মই জিকিলোঁ, কিন্তু তুমি মোৰ পুত্ৰ হৈ মোক নামানা। তেতিয়া লগে লগে 5 বছৰ বয়সৰ পলাদে কৈছিলে, তুমি হে পিতৃ, স্বৰ্গ মৈত্য পাতাল জিকিলে সত্য, কিন্তু আচল বস্তুটো আপুনি জিকিব নোৱাৰিলে। তেতিয়া হিৰণ্য ক্ষিপুৱে আচিমুনি গদা লৈ কৈছিলে, আচল বস্তুটো ক'ত আছে মোক দেখুৱাই দিয়া। কৈছে, আচল বস্তুটো ক'ত আছে জানা, প্ৰত্যেকৰে আমাৰ হৃদয়ত আছে, লোভ মোহ কাম কোট মদ মৎসৰ্য। এই ছটা ৰিপুক যিসকলে জিকিবা পাৰিলে সেইসকলক কৈছে জিতেন দিয়। আৰু যিসকলে এই ছটা ৰিপুক জিকিবা নোৱাৰি দুৰ্বল মানুহ এটাক মাৰপিট কৰি জিকি ফুৰে, সেয়া জিকা জিকা নহয়, হয়নে? গতিকে মন কৰিবচোন, এতিয়া স্বৰ্গ মৈত্য পাতাল মই জিকিলোঁ বুলি হিৰণ্য ক্ষিপুৱে বৰ বাহাদুৰী টেম্পাৰ গৌৰৱ কৰিছিল। যেতিয়া পলাদক আকৌ কৈছিলে, বিষ্ণু ক'ত আছে, তুমি যে বিষ্ণু বিষ্ণু নাম লোৱা মোক দেখুৱাই দিয়া, আগে বিষ্ণু মই বধ কৰোঁ, হয়, যেতিয়া তেওঁ আচিমুনি গদা লৈ পলাদৰ ওপৰত বৃহৎ ক্ৰুদ্ধ ভাৱ এটা দেখুৱালে, মহাভয় পায়া শিশু চতুৰ্ভীতি চাইলা, ভয়ংকৰ স্তম্ভ গোটেই কৃষ্ণক দেখিলা, হয়নে? এই আগমনে স্তম্ভ শুকাত গোটেই দেখে যে পৰমপ্ৰভু কৃষ্ণ ইয়াতে আছে, হয়। লগে লগে পলাদে ক'লে, পিতৃ, এয়া মোৰ কৃষ্ণ ইয়াতে আছে। হিৰণ্য ক্ষিপুৱে আচিমুনি গদাডাল লৈ কৈছে, মই দেখা নাই। পলাদে কৈছে, মই দেখি আছোঁ, অ থিৰ কৰি শিশু দেৱে স্তম্ভক দেখাইলা, অ মহাকুৰ্তে গদা মাৰি স্তম্ভক ভাঙিলা। যেতিয়া ইয়াতে প্ৰহ্লাদে ক'লে কৃষ্ণ আছেই, এই আচিমুনি গদাৰে এপাক ঘূৰি তাহোন দি ভাঙি দিলে, ভয়ংকৰ স্তম্ভগোটৰ যেখনে ভাঙিলা, নৰসিংহ মূৰ্তি ধৰি তথাতে আঁকিলা, লগে লগে নৰসিংহ মূৰ্তি ধৰি তাতে ওলাল। সেইটো আমাক দেখুৱাইছে, হেই লোকসকল, আগৰ পৰা আহি এই স্তম্ভকোটাটোত প্ৰভুগন্ত সোমাই থকা নাই। পলাদ এজন ভকত, তেওঁ ভকতৰ বাক্যটো ৰাখিবৰ কাৰণে দৌৰি আহি পূৰ্বগন্ত সেই খুটাটোতে বিৰাজমান হ'লে, ভকতৰ বাক্য। সেইকাৰণে ভগৱন্তে কৈছে, ভকতেহে জানা মোৰ হি দয়, মই ভকতৰ হিয়া নিশ্চয়, মোৰটো আচৰণ কৰিলে নিষ্ঠাৰ পায়, ভকতৰটো আচৰণ কৰিলে অধুগতি যায়। সেই লোকসকল, মই ভকতৰ বাক্য কেতিয়াও পেলাব নোৱাৰোঁ, ভকতৰ হিয়াই এৰি যাবকে নপাৰোঁ মই,
লগাই আছে পাৱে প্ৰেম জৰি, ভকতেহে মূৰ প্ৰাণ অত্যন্ত বিনে নাহি আন ভকতক লৌ সাদৰি, হয়নে? মই ভকতকে সাদৰি লওঁ, অভকতক মই সাদৰি নলওঁ। অভকত মানে কোন? যিসকলে কেৱল মদ মাংসতে মৰি থাকে সেইসকল কৈছে অভকত। বেয়া নাপাব কোনোবা, হয়নে? অৱশ্যে আপোনালোকৰ ডিব্ৰুগড়ত বাৰু মদ মাংস খোৱা মানুহ নাই ন, কিন্তু বাকীবোৰ বহুত জিলাতে মদ মাংস খোৱা মানুহ পাই আছে। মদৰ কি কি গুণ আছে? কৃষ্ণকান্ত সন্দিকৈ বাণী গ্ৰন্থখনত লিখিছে মদৰ কেইটামান কি গুণ আছে জানা? যদি বিয়া বাৰু কৰা নাই ল'ৰাটো, তেনেহ'লে মদ খাই যায় মাক বাপেকক অহংকাৰ তিৰস্কাৰ বা বেয়া ভাষা ক'ব পাৰে, এইটো এটা গুণ আছে। আৰু যদি বিয়া কৰোৱা হয় তেনেহ'লে ঘৰত গৈ অথালি পথালি কৰি এনেই ভুল ত্ৰুটি উলিয়াই ঘৈণীয়েকক যাই দুগৈ মাৰপিট কৰা, তাৰ বাহিৰে আৰু কি গুণ আছে মোৰ দেখুৱাই দিয়ক আপোনালোকে, হয়নে? মদৰ আৰু যদি ভাল গুণ থাকিলে হয় কালিপুৱা আমিও ভাগৱত তেওঁ মদকে আমিও মদ খাই ফুৰোঁ, হয়নে? কিন্তু ভাল গুণ আমি বিচাৰি পোৱা নাই। গতিকে আমাৰ যিসকল ডেকা বন্ধু আৰু আজিকালি কিছুমান গাভৰু ছোৱালীও সুধিছে মদ খোৱা, নাখাব। মদে কেতিয়াও আমাক ইনকম কৰি নিদিয়ে। আৰু কিয় জানে? পৰিগীত প্ৰথমতে যেতিয়া বনত যায় দূৰৰ পৰা এটা কন্দনৰ ৰোল শুনিলে, এই কন্দনৰ ৰোল শুনাৰ লগে লগে পৰিগীত ৰজাই কৈছে এইখন মোৰ ৰাজ্য, এইখন পাঁচ পাণ্ডৱৰ ৰাজ্য, ইয়াত কেৱল সকলোৱে হাঁহিয়ে থাকিব লাগে, ইয়াত কান্দোন থাকিব নোৱাৰে। যেতিয়া ওচৰত যাই পালে গৈ দেখে যে কলিয়ে ধৰ্ম নামৰ গুৰু এটা আছে, টুঙনিয়াই টুঙনিয়াই ইতিমধ্যে তিনিখন ভৰি ভাগিলে, মাত্ৰ এখন ভৰি আছে। কি ভৰিখন আছে? সত্য। তেওঁ চাৰিখন ভৰি, সত্য শৌচ ক্ষমা দয়া। তেতিয়া পৰিক্ষিততাই দেখিলে কলি জীয়াই ৰাখি থাকিলে এখন ভৰি ভাগিব, লগে লগে তৰুৱাল পাত উলিয়াই লৈ মানে ঘাঁ মাৰি দিলে, আৰু লগে লগে কলিয়ে অষ্টাংগ প্ৰণামে পৰিক্ষিতৰ দুয়োখন ভৰিতে ধৰি কান্দি কান্দি কৈছে কাটকা মহাৰাজ, মই আজি মৃত্যু হ'ম, কিন্তু মোৰ গাত এটা মহৎ গুণ আছিল। তেতিয়া লগে লগে পৰিক্ষিতৰ তৰুৱাল পাত ওপৰতে ৰ'ল, কি তোমাৰ গাত মহৎ গুণ আছে? কোনটো মহৎ গুণ? কৈছে এইটো কাৰ যুগ? মোৰ যুগ। যিসকল লোকে কলিযুগত হৰিনাম হৰি কীৰ্তন গাব ক'ব শুনিব, মহাভাগৱত গাব ক'ব শুনিব, সেইসকলক এই পৃথিৱীখনত শান্তি দিয়া গৰাকীটো মই, আত্মাক গতি দিয়া গৰাকীটো মই। তেতিয়া পৰিক্ষিত ৰজাই দেখিলে বাহ, বৰ ডাঙৰ গুণ এটা আছে, ইয়াক কাটি পেলালে কলিত লোকসকলৰ ৰস আহিব। আহি তেতিয়া তৰুৱাল পথ সোমোৱাই থৈ কলিক ছটা জেগা দিলে, ক'ত ক'ত জানে? প্ৰথম জেগাটো দিলে মদত, দুই নম্বৰত জেগা দিলে জোৱা খেলত, তিনি নম্বৰত জেগা দিলে সীমা, মাটি সীমাও সীমা, পথাৰ সীমা সীমা, হয় উৰা পিন্ধা সীমাও সীমা। এতিয়া আমাৰ অসমত আমাৰ বোৱাৰী জীয়াৰী কিছুমানৰ উৰা পিন্ধা সীমা চেৰাই গৈছে, সীমা চেৰালেই কলিয়ে লাগ ল'ব, সাৱধান, হয়নে? আৰু এটা ভাগ দিলে বাহী চোতাল খাই চোতালৰ আগত যে কেইডালমান যাব ওলাই গোটাই থয়, আমাৰ বোৱাৰীসকল নুথব, ইয়াত কলি থাকে, আৰু মচলা পিছা পাতাখন, হয়নে? এই ছটা ভাগত কলিক খাই দিলে, দি মনে মনে আছে, থকাৰ লগে লগে কলিয়ে কান্দি কান্দি কৈছে প্ৰভু আপুনি মহাৰাজ, আপুনি মোক ছটা জেগা দিলে, আপুনিহে দিলে, মইতো একো কোৱাই নাই, এতিয়া মোৰ ফালে কওক, মোৰ ফালৰ পৰা কওঁ আৰু এপদ মোক দিয়ক। ক'লে কি পদ লাগে কোৱা, দিম, কৈছে সোণত থাকিবা দিয়ক, বোলে থাকা যোৱা। এতিয়া সোণত কলি আছে, আমাৰ আইসকলে যদি সোণৰ লগত কাৰোবাৰ ঘৰত বাদ নবাদ লাগেই লগে লগে কলিয়ে দিওঁ। গতিকে সাৱধান হওক, এতিয়া এই সাতটা ভাগত কলি আছে। আকৌ আজি ভাগৱতে আমাক ক'লে যিসকলৰ লোকৰ স্বভাৱ চৰিত্ৰ ভাল, ভগৱানে ভালপোৱা কৰ্ম কৰে, তেওঁৰ ওচৰলৈ কিন্তু কলি যাব নোৱাৰে।
আর যখন এই বেয়া কর্ম অকমান অকমান লিপ্ত হওয়ার লগে লগে ও খাতা নল এটা কমি গেল মো খবর হয়ে গেল আর একটা ভাগ কর দিলে জানে বেইচা নাই হয় একে সাতটা অর্থাৎ মদ জুয়া খেল সীমা বেইচা নাই চোতালের আগত মানে হেৰি জাবৰ জোঁথৰ আৰু মছলা পিছা পাতা আৰু সাতটা ভাগ গতিকে আমাৰ ডেকা গাভৰু যুৱক যুৱতী প্ৰজন্মসকল এই কলিৰ পৰা আমি সাৱধান হ'বলগীয়া হ'লে আমি কিছুমান নিয়ম নীতি পালি চলাটো কৰ্তব্য বুলি ভাগৱতে আমাক বুজাই আছে গোবিন্দ নারায়ণ কবচটো প্রথম কোট আছে
আজি বিশ্বরূপ মুনিয়ে কেনেক পালে, বিশ্বরূপ মুনির পরে ইন্দ্রয় কেনেক শিকিলে এই কথা মোক বুঝাই দিয়া। আজি গঙ্গা পারত শুকদেবে পরিহিতক বুঝাই দিছে, রাজা পূর্বতে এজন কৌশিক মুনি আছিল, এই কৌশিক মুনিজন মহা তপশীল, মহা মানে সাধু, মহা বৈষ্ণৱ, হয়নে? তেওঁ এই তপস্যার বলতে যাওঁতে যাওঁতে এদিন প্রাণ ত্যাগ করলে, প্রাণ ত্যাগ করে তেওঁ আত্মাটো বৈকুণ্ঠলৈ গুছি গল এই নারায়ণ কবজৰ জৰিয়তে। আর হারদিখিনি পড়ি আছিল পৃথিবীত। এদিন চিত্তরথ গন্ধর্বই হাজার বিজা অপেশ্বরাসকলক লগত লৈ তেওঁ রথত আহি আছে, কিন্তু উপরে রথখন যাওঁতে রথর ছাঁটো যেতিয়া কৌশিক ঋষির হারদিকিডালত পড়ি গল, এই চিত্র গন্ধর্ব বা অপেশ্বরাসকলক পুণ্য নাশ হয়ে গেল। লগে লগে বিমানখন আহি ভূমিত পড়ি গেল। আর যেটা অপেশ্বরাসকলে ডুবুরি কান্দি আছে, কি গতি হব এটা, নচলে মানে বিমান নচলে বা রথ নচলে, হয়নে? তেতিয়া মানে সদৌ শেষত সেই সময় বাল্যঋষিসকল আহি পাল, 60,000 বাল্যঋষি। এই বাল্যঋষিসকলে কলে, আপনার রথখন কি কারণত পড়লে, আপনার উত্তর দিয়া নাই বোলে নাই, আর এটা কেন রথখন উড়িব তাকো নাজানে বোলে নাজানো, হয়নে? এয়া হাড়ি এই সোপা হাড়ি দেখিছে, এয়া কৌশিক ঋষি হা, তেওঁ এজন মহান বৈষ্ণৱ, গতি তেওঁ এই হাড়িকিডালত তোমার রথর ছাঁ পড়ার কারণে তোমালোকর পুণ্য নাশ হল। এটা একটা কাম করা, হাড়ি এডালো নেবা, সকলে হাড়িবুর প্রত্যেক গন্ধর্ব যান সকল আইজে সকলে মাথাত লৈ সকলে নিয়ম নীতি শৃঙ্খলা বজায় সেবা ভক্তির সত্যি সরস্বতী গঙ্গা বিসর্জন দিয়া। তারপর আহি দেখিবা তোমালোকৰ রথ চলি, লগে লগে সকল গন্ধর্ব লোকসকল অপেশ্বরাসকল সকলে সেই কৌশিক ঋষি হারদিবুর প্রত্যেকে মাথায় মাথায় লৈ আজি সরস্বতী গঙ্গাত যায় সকলে সেবা প্রার্থনা করে উটুয়াই দিয়ে। উটুয়াই দিয়ে আহি যেতিয়া রথখনের উচর পালে, রথখন আপনা আপনি স্থায়িত হয়ে আছে, কেবল উঠিবাহে লাগে, দেখিছেনে? সেইটো আমাক কৈছে কিমান বৈষ্ণৱৰ সমতা, কিমান আজি আমাক দেখুৱাইছে বৈষ্ণৱৰ তেজটোতো সমতাই, তাৰ হাৰিকিডালো কিমান পাৱাৰ সমতা। গতিকে সেই লোক আপোনালোকেও বৈষ্ণৱ হোৱা যত্ন কৰক, সকলোৱে ভকত হোৱা যত্ন কৰক, হয়নে? আৰু মহন্ত হোৱা যত্ন কৰক। মহন্ত মানে কি? মোহ ত্যাগ কৰিবা শিকক, তেতিয়াই মহন্ত হ'ব। কারো বস্তুর প্রতি মোহ নকরিবা, ত্যাগ শিকা, হয়নে? এই বৈষ্ণৱ 12টা গুণ আপনাদের লোভর পরিবর্তে সন্তুষ্টি প্রকাশ করা জ্ঞান আনক, স্বভাব আনক, অভ্যাস করক। মোহর পরিবর্তে ত্যাগ শিকার করা স্বভাব আনক, হয়নে? অভ্যাস করক। কামর পরিবর্তে ধৈর্য শক্তি আনা আমি অভ্যাস করক, তেনেহলে কাম শক্তিয়ে আমার নষ্ট করিব নোৱাৰে। কাম শক্তিটো আমার সকলোরে গাত আছে, কিমান বল জানে? 7টা হাতির বল লৈ আমার প্রত্যেকের দেহত সোমাই আছে। সি যিদিনা মূর দাঙি দিব সেইদিনা আপনি পরাজয় হবা লাগবে। গতিকে আপনার সকলে সাধুগুরু বৈষ্ণবর সঙ্গ লৈ শাস্ত্র ভাগবত যেটা শুনার অভ্যাস করব, লাহে লাহে তেওঁ মাথাটো ঘুরাব। কাম শক্তি, কাম শক্তিটো দমন হওয়ার লগে লগে শক্তি শক্তিটো আপনার উপরে গুছি যাব, প্রমাণ করব, হয়নে? কোট কোটর কোট মানে কি? রাগ খং দম্ভ অহংকার, হয় খং নামে চান্দাল। কোটর পরিবর্তে আমি সহ্য গুণ আনিব লাগিব প্রত্যেকে। যেতিয়া এজন মানুষ গাত সহ্য গুণ থাকিব, তেওঁ রাগ নাহে, কোনোদিনে খং নাহে। যার ধৈর্য আর সহ্য নাই, সি ঘরত ভার্যা পুত্রর লগত খাওঁ কৈ রাগ আহিব, ক্রোধ আহিব, মারপিট করিব, মানে তার শান্তি নাই। গতি তাত আহিব লাগিব আমার ধৈর্য শক্তি, মদ আর মাৎসর্য এই দুটা ঋতুর কারণে আমার আহিব লাগিব কি? ক্ষমা আহিব লাগিব, দয়া। যেতিয়া এজন মানুষ গাত লোভর পরিবর্তে সন্তুষ্টি প্রকাশ করার জ্ঞান আহিব, হয়
আৰু মোহৰ পৰিৱৰ্তে ত্যাগ চিকাৰ পৰা স্বভাৱ আহিব, কামৰ পৰিৱৰ্তে ধৈৰ্য শক্তি আনিব, হয়নে? কুৰ্ধৰ পৰিৱৰ্তে তেওঁ সহ্য শক্তি আনিব আৰু মদ মৎসৰ্যৰ পৰিৱৰ্তে ক্ষমাৰ দয়া আনিব। এজন মানুহ গাত এই ছটা গুণ যেতিয়া আহিব, সেই নাৰীয়ে হওক পুৰুষে হওক, সেইজনে জানিব পোনে পোনে মানে বৈকুণ্ঠগামী হোৱাৰ সুবিধা পাব। অৰ্থাৎ তেওঁ এখন পৃথিৱীত ক'তো তেওঁৰ শান্তি নাই, সদায় য'তে যাব ত'তে শান্তি পাব। কাৰণ আচল বস্তুকেইটা আমাৰ দমন হ'ব। সেইকাৰণে আমাৰ উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল, আপোনাসকলে ভাগৱত শুনি চাৰিটা বস্তু বিশেষকৈ বেছি নোৱাৰিলেও চাৰিটা বস্তু হৃদয়ত লওক। কি জানে? ধৈৰ্য, সহ্য, ক্ষমা, দয়া। এই চাৰিটা বস্তু যদি মজবুত কৰি ল'ব পাৰে, তেনেহ'লে এইখন পৃথিৱী আপোনাসকলে য'তে যায় ত'তে সুখ আৰু শান্তি নিশ্চয় পাব। ভাগৱতে আমাক বুজাই আছে গোবিন্দ এতিয়া আজি এইকণ কথা গংগা পাৰত ফুকনিগত অতি শুনা অভিমন্যুৰ সূত্ৰ নাৰায়ণৰ কবচৰ মহিমা অদ্ভুত। গতিকে হেৰা ৰজা, তোমাক ক'লোঁ তুমি কাই মন বাক্যে এই কথাখিনি শুনি লোৱা, লৈ তুমি সিংগিমণি অভিশাপৰ পৰা তুমিও মুক্তি পালা আৰু তোমাক সৰ্প দৰ্শনৰ পৰা তুমি উদ্ধাৰ পালা। আৰু আমি সকলেও দেহভাগত কৈছে আমিও পৰিঘীৰ ৰজা। আমি যদি দেহভাগত চাওঁ, আমাকো এই সাতটা বাৰৰ ভিতৰতে কোনোবা এটা বাৰে কোনোবা এটা বাৰে তৰ্কক লাগে দংশন কৰিব কৰিব ৰেহাই নাই। গতিকে আমিও সেই সৰ্পই দংশন কৰিলেও আমি নিষ্ঠা পাওঁ, হয়নে? গতিকে আমাক কৈছে এই লোকসকল যদি আৰু কৰ্মৰ ফল, হয়নে? ই যেতিয়া আমাৰ কৰ্ম ফল, সেইকাৰণে আমাক কৈছে ভাগ্যখন ক'ত যায় জানে? কৰ্মৰ দ্বাৰা ভাগ্য। আজি পৰিঘী ৰজা চাওক, ইমান সুন্দৰ ল'ৰা ছোৱালী ৰজাটো আজি কি কাৰণত এই অকালতে মৃত্যু হ'বলগীয়া হ'ল? হয়, কাৰণ তেওঁ আপোনাসকলে পাব বাৰু এই ভাগৱতৰ ফটো মানে শেষত, অৰ্থাৎ এই ভাগৱতখন 1431 পৃষ্ঠা, 1407 পৃষ্ঠা যাওঁতে শুকদেৱে পৰিখী ৰজাক সুধিছিলে, সুধিছিলে তোমাৰ আৰু কিবা জানিবলগীয়া আছে নেকি, শুনিবলগীয়া আছে নেকি, খাবলগীয়া আছে নেকি, ক'বলগীয়া আছে নেকি? তেতিয়া পৰিঘী ৰজাই শুকদেৱক কৈছে এই পৃথিৱী যিটো জানিলে আৰু জানিবলগীয়া নাই, সেই বস্তুটো মোৰ জানা হৈ গ'ল, জানিবলগীয়া হৈ গ'ল। কাৰণ আৰু যিটো খালে পৃথিৱীত আৰু খাবলগীয়া একো নাই, সেইটো বস্তু খোৱা হৈ গ'ল। যিটো বস্তু শুনিলে পৃথিৱীত আৰু শুনিবলগীয়া একো নাই, সেইটো বস্তু শুনা হৈ গ'ল, হয়নে? যিটো ক'লে পৃথিৱীত আৰু ক'বলগীয়া নাই, তাকে কোৱা হৈ গ'ল। গতিকে এতিয়া মোক কি লাগে জানে গুৰুদেৱ? কি শিঙিমণিৰ বাক্যটো ৰক্ষা কৰি তখন না ক'ত আছে? আহক, মোক দৰ্শন কৰক, মই যাওঁ। বাহ বাহ বাহ! এতিয়া লগে লগে শুকদেৱে দেখিলে এওঁ ব্ৰহ্মজ্ঞান পালেই, আৰু মই ইয়াত থাকে ফৈদা নাই, বুজি গ'লোঁ, হয়নে? যোৱাৰ লগে লগে শুকদেৱ এখন মহাভাগৱত তাত থকাৰ কাৰণে আজি তক্ষকনাক আহিব পৰা নাই। আৰু শিঙিমণিয়ে অভিশাপটো কেনেকৈ দিছিল জানে? মোৰ পিতৃক যোনে এইটো বিলয় কৰি থৈ গ'ল, অৰ্থাৎ দণ্ডকমন দলুৱানি ভাঙি আপে লাইলা, ধুতি বস্ত্ৰ উত্তৰিক ছিঙি আপে লাইলা, একক উত্তৰ মৰা সৰ্প কাষতে আছিলা, ধনুগুণে আনি ৰজাই গলে মেৰাই দিলা। এইবোৰ কৰ্ম যোনটোৱে কৰি থৈ গ'ল,
সেই দদক মই অভিশাপ দিলোঁ। 7 দিনৰ ভিতৰত তেওঁক প্ৰথম লাগে দৰ্শন কৰ, তেওঁ কিন্তু কোনে দিলে নাজানে। লগে লগে মানে সৈমিক মুনি ধ্যান ভংগ হৈ ক'লে, মই মৰাসাপ আলাই লৈ আহিছোঁ, মই কষ্ট পোৱা নাই, তুমি দেখোঁতেই কষ্ট পাই পেলাই লগে লগে অভিশাপ দিলা, এইটো কোন ধ্যান কৰি চোৱাৰ লগে লগে ক'লে ৰজা পৰিখি, হাই হাই, ইমান এটা সৰু কোমলীয়া ল'ৰা আৰু ইমান গুণী জ্ঞানী পণ্ডিত, তেওঁ কলিয়ে ধৰাৰ কাৰণে তেওঁ মতিচন্ন হৈ মোক এইটো বিলয় কৰিলে। কিন্তু তাকে পুত্ৰ, তুমি লগে লগে অভিশাপটো দিয়া, হেৰা অভিশাপটো ঘূৰাই লোৱা, নহ'লে গোটেই ভাৰতখনৰ প্ৰজাসকলৰ গতি নাইকিয়া হ'ব। তেতিয়া এই কথাখিনি সৈমিক মুনিৰ মুখত শুনি 5 বছৰ বয়সৰ সিংগী মুনিয়ে কৈছে, পিতৃৰ বচন শুনি কহে মহা সিংগী মুনি, অ পিতা ব্ৰহ্ম খাপ নজাই সন্ধন, শুনিয়া সৈমিক মুনি শিষ্য এক মাতি আনি পঠাই দিলা হস্তিনা ভুৱন, হয়নে? লগে লগে সিংগী মুনিয়ে ক'লে, দেই যে কিমান ডিমাণ্ডত কৈছে, মই যিটো অভিশাপ দিয়া হ'ল স্বৰ্গ মৈত্ৰ পাতালত ইয়াক নাশ কৰোঁতে কোনো নাই। বা এই লগে লগে এজন শিষ্যক পঠাই দিলে, যোৱা পৰিশীৰ দাদাক কোৱা গ'ল, পাৰে যদি ৰক্ষণাবেক্ষণা দিয়ক, সেই মৰ্মে আজি 7 দিন হৈ গ'ল, লগে লগে তক্ষক নাগ আহি যায়, দেখি যে বা সকলোৱে পচা খেল জাঠি জোং লৈ গংগা পাৰত সকলোৱে বেৰ দি আছে। তেতিয়া দেখিলে মই তক্ষকনাগ হৈ গ'লে এসোপাই নিৰিব, মাৰি পেলাব। লগে লগে বামনৰ ৰূপ লৈ আহি এই দুৱাৰ সাজি হ'ল, দুৱৰীকেইজনক মাতি কৈ যে, এৰা দুৱৰীসকল মোক দেখিছানে? বোলে দেখিছোঁ। মই কোন জানা? বোলে কোন? মই এজন বিদেশৰ বামন, কিন্তু তোমালোকৰ পৰিশীৰ ৰজাটো বোলে দেখা শুনা বৰ সুন্দৰ হয়নে? তেতিয়া দুৱৰীয়ে কৈছে, চাই থাকিলে আমাৰ চাই থাকিব মন যায় পৰিশীৰ ৰজা, আৰু বোলে গোটেই কম বয়সৰ, গোটেই সৰু ল'ৰা, আজি বোলে তক্ষকনাগে তেওঁক দৰ্শন কৰিব, হয় জানো? হয়তো এই 7 দিনৰ ভিতৰত তক্ষকনাগে দৰ্শন কৰিব, যদি আৰু 2 দণ্ড সময় আছে ৰাখি দিব পৰা যায় তেনেহ'লে ৰুই গ'ল, কাৰণ সিংগীমুনিয়ে অভিশাপটো দিছে 7 দিনৰ ভিতৰত তক্ষকনাগে দৰ্শন কৰিব, যদি তক্ষকনাগে ৰজাক দৰ্শন নকৰে নিজেই ভস্ম হ'ব, হয়নে? গতিকে আজি দুৱৰীসকলে কৈছে, 2 দণ্ড পৰ আমি যেনে তেনে ৰক্ষণাবেক্ষণা দিব পাৰিলে আমাৰ ৰজা বাচিব। আৰু হুলস্থুল মানে একদম হুঁচিয়াৰ, কোনোপে নপৰে কোনোপে নপৰে, যাতে সাপ চাপ আহিব, আমি ৰাখিবই লাগিব ৰজা, দেই যে হাজাৰ হাজাৰ প্ৰজাসকলে। তেতিয়া সেই ব্ৰাহ্মণটোৱে এই দুৱৰীকেইটাক ক'লে, হেৰা তেনে ইমান মৰম লগা ৰজা, যদি মই এপাক মোক চাব দিয়া নাই, বোলে তুমি ৰৈ থাকা, পাত্ৰ মন্ত্ৰী খুদি আহোঁ। এই বুলি যাই পাত্ৰ মন্ত্ৰী খুদিলে, গৈ বিদেশৰ পৰা এজন বামুণ আহিছে, বৰ ইচ্ছা পৰিশীৰ ৰজাক চাবৰ কাৰণে, আপোনালোকে আনিবা দিলে আনিম, নানিবা দিলে নানিম। তেতিয়া লগে লগে সকলোৱে গুঠি মিঠি পাত্ৰ মন্ত্ৰীসকলে ক'লে, হেৰা আকালৰ ভাত বিপদৰ মাছ, হয়নে? একেবাৰে ভাত আকালৰ দিনত যদি কোনোবাই আপোনাক এসাঁজ ভাত খুৱাই বৰ শান্তি, আৰু যদি বিপদত কোনোবা এজন মানুহে মাত আখৰ দেই বৰ শান্তি, গতিকে মাতি লৈ আহা, মাতি লৈ আহা। লগে লগে সবাৰুয়া দেখ পাই আগবঢ়াই নীলা, অ গুণ্ড পুষ্প ধূপ দীপে ঋষি ক কিন্তু সেইটোৱে যে তক্ষক নাই নাজানে সকলোৱে, কিন্তু ঋষি বুলি পূজা পাতল দি আনি বখী বেয়াখনত দিলা ৰজাৰ হাত আগত, ৰজাৰ হাতে দিলা মুনি ফুলৰ এক গোট, ৰজাৰ আগত বহিবা দিয়াৰ লগে লগে বামন ৰূপী তক্ষক নাগে ৰজাৰ মুখখন চাই আজি ডুবুৰি কান্দিছে, গোটেই হৰাহৰ চকু পানী গৈ আছো, বাহ ইমান সুন্দৰ ল'ৰা, ইয়াক মই কোনোখতে দংশন কৰিম, আৰু মই দংশন নকৰিম, আৰু অকণমান টাইম আছে, আৰু বেলি বহাৰ লগে লগে মই ভস্ম হৈ যাম, খাবও শক্তি যোৱা নাই, খুব কান্দি আছে, সকলো মানুহে চাই অবাক লাগিছে, বা বিদেশৰ পৰা বামুণটো দেখিছা, আমাৰ ৰজা
দেখা শুনাই ধুনীয়া কুমলীয়া ল'ৰা দেখিয়ে মানে খুব কান্দিছে, খুব কোকাই আছে, বেচাৰ কান্দি কান্দি চবেই দুখ কৰি চবেই চুম পানী আনি আছে। সেই সময়ত সেই বামন ৰূপী তখনেগে এটা ফুল ৰজাক দিলে, হেৰা ৰজা, তোমাৰ ৰূপ, তোমাৰ বয়স, তোমাৰ দেখনীয়াটো চাই চাই মোৰ হৃদয়খন ভাগি চুমা হৈ গ'ল। এতিয়া মই তোমাক এই বিপদত কি দিম ভাই, মই এই ফুলটোকে দিম, এই বুলি পৰিক্ষী ৰজাহঁতক ফুলটো দিম। হয় দিয়াৰ লগে লগে পৰিক্ষী ৰজাই দেখিছে এই ফুলটোৱে সাতটা ৰং দেখুৱাই আছে, সাতটা ৰং দি আছে। বাহ, ইমান সুন্দৰ ফুল, ই যদি দেখাই শুনাই ইমান সুন্দৰ, ইয়াৰ পৰা গুণটো কিমান সুন্দৰ, হয়নে? হয় অকালৰ ফুলখিটো দেখি মনো মোহ, অ হাতে লৈ ৰজাই পাছে দিলে কে মোহ, লগে লগে ৰজাই সোঁ দিলে। কীটৰূপে তৈক্ষণাত কথাতে আছিলা, ভয়ংকৰ মূৰ্তি ধৰি ৰজাক দংশিলা, লগে লগে ভয়ংকৰ মূৰ্তি ধৰি ৰজাক দংশন কৰাৰ লগে লগে লগত কষত আছিল শাৰদা ৰাণী, স্বামী স্বামী বুলি ঘাপোত মাৰি ধৰাৰ লগে লগে মাত্ৰ তাই অকণমান চাই হেপালে মানুহজন নাপাল, হয়নে? এয়াই হ'ল অভিশাপ। গতিকে সেই উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে সাৱধান হওক। হয় স্বামী বিবেকানন্দ দেৱৰ বাণী গ্ৰন্থখনত লিখিছে, মনৰ দুখে চান্দালে দেই অভিশাপ, তাক খন্দাই তেনেদৰে ব্ৰহ্মাৰ ভাৱ। যদি কোনোবা এজন জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে হওক চান্দাল হওক মেলচ, যদি আপোনাৰ মনৰ দুখত অভিশাপ দেই তাতো ৰেহাই নাপায়। গতিকে উঠি অহা যুৱক যুৱতী প্ৰজন্মসকল কোনোদিনে আপোনাসকলে ডাঙৰ লোকসকলৰ দুআচৰণ নকৰিব, অন্তৰত আঘাত নিদিব, হয়নে? যদি কোনোবা এজন বৈষ্ণৱে এটা অভিশাপ দিলে ইহকালে পৰকালে আপোনাসকলৰ কল্যাণ নহ'ব। মই অভিশাপ দিয়া নাই, উদাহৰণৰ কথাটোহে মই কৈ গৈ আছোঁ। গোবিন্দ যাওক।